नमस्कार सरबैद्य सकल सरकारी कर्मचारी और पेंशनर सकलर अथरमा डीए एरियार बकेयार ऊपरत संसदर पुरा लिखित उत्तर वित्त मंत्रालय प्रदान करिसे। बर्तमान समय संसदर शीतकालीन अधिवेशन चलि आसे आरु जत कर्मचारी और पेंशनरर बाबे अथरमा डीए एरियारर ऊपरत प्रश्न सदा हैछिल आरु एई संक्रांतत महत्वपूर्ण खबर प्रकाश पाइछे। एया साउक वित्त मंत्रालयर भारत सरकार या आजिर माने 13 डिसेम्बर तारिखर शेहतिया खबर जत श्री नारायण भाई राठौरे तेखेते अथरमा डीए एरियारर मोकलाई दिया सन्दर्भत प्रश्न उपस्थापन करिछे। सार्वजनिक सकल उत्तर तो शुनार आगते एटा अनुरोध, आमार चेनेलटोर जरिए आमी सरकारी कर्मचारी और पेंशनार सकलर लगत जड़ित शेहतिया खबर समूह तथ्य आकारे प्रकाश करो, किन्तु देखा जाए जे अधिकांश मानुहे आमार चेनेलटो चाय जदिओ তেওঁলোকে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই। অনুগ্ৰহ কৰি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, আনহাতে কাষত থকা নটিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব, কিয়নো আমাৰ চেনেলটো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত। আশা কৰিছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি আকোৱালি ল'ব। শ্ৰাৱিতসকল, নাৰায়ণ ভাই ৰাথৰে বিত্তমন্ত্ৰীক প্ৰশ্ন কৰিছিল যে এয়া চাওক কোন নম্বৰে কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে অথৰমা দিয়ে জানুৱাৰী 2020ৰ পৰা জুন 2021ৰ বকেয়া যি আপোনাৰ অথৰমাহৰ দিয়েৰ টকাখিনি আছে সেয়া মোকলাই দিয়াৰ ক্ষেত্ৰত আবেদন পাইছে কি নাই। যদিহে আবেদন পাইছে তেনেহ'লে সবিশেষ উল্লেখ কৰিব, লগতে গ নম্বৰে চৰকাৰে অথৰমা দিয়ে বকেয়া মোকলাই দিয়াৰ বাবে গভীৰভাৱে যদি ভাবি আছে তাৰ উত্তৰ দিব, আনহাতে যদি দিম বুলি ভবা নাই তেনেহ'লে ইয়াৰ কাৰণ কি সেয়াও উত্তৰ দিব। চাৰ্বজনীনসকল, আমি ইয়াৰ উত্তৰটো আপোনালোকৰ সৈতে দেখুৱাবলৈ ওলাইছোঁ, য'ত বিত্ত মন্ত্ৰালয়ৰ বিত্ত ৰাজ্যমন্ত্ৰী শ্ৰী পংকজ চৌধুৰীদেৱে জনাইছে। তেখেতে কৈছে যে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকল, পেঞ্চনভোগী, বিভিন্ন সংগঠনে, ভাৰতীয় ৰেলৱে ৰাষ্ট্ৰীয় সংঘ, অখিল ভাৰতীয় ৰেলৱে কৰ্মচাৰী মহাসংঘ, ভাৰতীয় ৰেলৱে কৰ্মচাৰী ইউনিয়ন আদি সংগঠনবোৰকে আদি কৰি বহুতো সংগঠনে কেন্দ্ৰীয় চৰকাৰক অথৰমাহ দিয়ে বকেয়া এৰিয়াৰ মোকলাই দিয়াৰ বাবে আবেদন জনাইছে আৰু সেয়া চৰকাৰে আবেদন লাভ কৰিছে। আৰু লগতে এয়া গ নম্বৰ জনাইছে 1 জানুৱাৰী 2020, 1 জুলাই 2020 আৰু 1 জানুৱাৰী 2021, এই তিনিটা কিস্তিৰ দিয়ে কৰোণা মহামাৰীৰ বাবে কৰ্মচাৰী আৰু পেঞ্চনাৰক মোকলাই দিয়া হোৱা নাছিল, যাতে চৰকাৰে বিত্তীয় সমস্যাত ভুগিবলগীয়া নহয়। সেইবাবে 2020ৰ মহামাৰীৰ প্ৰতিকূল বিত্তীয় প্ৰভাৱত পৰাৰ লগতে চৰকাৰে লোৱা কল্যাণকামী উপায়বোৰো 2020-21 বৰ্ষৰ বিত্তীয় বৰ্ষত পৰোক্ষভাৱে প্ৰভাৱ পৰা দেখা গৈছে। সেইবাবেই মৰগীয়া বানচ যি আপোনাৰ দিয়ে আৰু দিয়াৰ আছে সেয়া বকেয়াসমূহ মোকলাই দিয়াৰ কথা তেওঁলোকে বৰ্তমানে ভবা নাই। তাৰমানে আজিৰ তাৰিখত বৰ্তমান সময়ত এয়া যি লিখিত উত্তৰ জনাইছে সেই লিখিত উত্তৰ মৰ্মে অথৰমাহৰ দিয়ে মোকলাই দিয়াৰ কথা বৰ্তমানে চৰকাৰে কোনো ধৰণৰ সিদ্ধান্ত লোৱা নাই বুলি সদনত এয়া জনাইছে। যদিও আমি আশা কৰিছোঁ যে ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰে বিত্ত বিভাগৰ সৈতে সেয়া আলোচনা কৰিছে আৰু চৰকাৰে অচিলেই বিত্তীয় অৱস্থা ভাল হ'লে সেয়া মোকলাই দিব বুলি আজিৰ সংসদৰ উত্তৰত তাৰেই উমান পোৱা গৈছে। সেয়েহে গুৰুত্বপূৰ্ণ ভিডিঅ'টো আপোনালোকৰ আন আন বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ তথ্য আকাৰে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।